everyone apnalok hokoluke moi channel le punorbar swagatam janaisu etia sandhya bajise 5ta aru ami koi asu etia gari rail station aru apnaloke video tu hekholeke sai thakibo ami rail station ki karone goisu kot jam aru sai thibo hekholeke hekhot janabole na pahoribo video tu kenoga lagile titiale bolog station at log pam এয়া এতিয়া আমি ৰৈ আছো ৰাস্তাত ৰেল ক্ৰসিংত আৰু ট্ৰেইনখনে ইঞ্জিন চেঞ্জ কৰিছে আমি ওচৰতে বানিপুৰ ষ্টেচনটো আছে আৰু বানিপুৰ ষ্টেচনত আমি এতিয়া পামগৈ আৰু বেছি দূৰ নাই আৰু ইয়াত আমি এতিয়া ৰেল গেটৰ ওচৰত ৰৈ আছো সম্ভৱ ট্ৰেইনখনৰ ইঞ্জিন চেঞ্জ কৰিছে আৰু এতিয়া আমি ফাইনালি পাই গলো এটো হৈছে আমাৰ ডিব্ৰুগড় বানিপুৰ ষ্টেচন আৰু আমি এতিয়া গাড়ী পাৰ্কিং কৰি ললো Finally, আমি ষ্টেচন পাই গলোহি যাম ফুরি বলে অলপমান কিমান ঘর থাকিম ন অলপমান ফুরি আহুগে অলপ ফুরি বলে যাও ন Finally, আমি উঠালি পা কৈ আছিলো যে মই যাম বুলি ফুৰিবলৈ আছিলে মই নহয় বা যায় কলকাতা তাই কৈছিলো যে তাই কলকাতা জব কৰে আৰু তাই খবলৈ আহিছিলো আৰু এতিয়া তাইকে ট্ৰেইনত উঠাই পেলাই আমি এতিয়া ঘৰলৈ ৰাওনা হ'ম আৰু Hey guys, আজি ভিডিওটো ইমানেই আছিল আজি হৰু মৰু ভিডিও এটা দিলো কাৰণ বা কলকাতা যাবলৈ ওলালে আৰু মনটো বহুত বেয়া লাগিলে আৰু ভিডিও বনাবলৈ মন নগল আজি ভিডিওটো মই ইমানতে হামৰনি মাইছো তাইকো বিদায় দিছো আৰু ভিডিও পাও আপোনালোকক মই বিদায় দিছো আৰু মন নগল আকৌ নেক্সট ভিডিও আপোনালোকক অতি হুনকালে মই দি আছো আৰু আজি ভিডিওটো ইমানেই হৰু ভিডিও আপোনালোকে চাব হেখত জনাবলৈ নাপাও হৰিব কেনেকা লাগিলে ভাল লাগিলেও কব বেয়া লাগিলেও কব আৰু আকৌ এটা নতুন ভিডিওত আপোনালোকক লগ পাম তেতিয়া হলে আজি লৈ মই বিদায় দিছো গুড নাইট এণ্ড টেক কেয়াৰ